প্রিয় শিক্ষার্থীসকল, আজি স্নাতক দ্বিতীয় সন্ন্যাসিকৰ শিক্ষা বিষয়ৰ এই ভিডিঅ' পাঠটিলৈ মই আপোনালোকক অভিনন্দন জনাইছোঁ। আজি আপোনালোকৰ এই বিশেষ পাঠটিত আপোনালোকৰ ইউনিট 13ত যিটো আছে পাৰ্চনেলিটি বা ব্যক্তিত্ব, এই সম্পৰ্কে আলোচনা কৰিম। আৰু আপোনালোকে এই ভিডিঅ' পাঠটিত অংশগ্ৰহণ কৰি জানিব পাৰিব ব্যক্তিত্ব মানে কি এই বিষয়ে। এতিয়া আহকচোন আমি জানিবলৈ চেষ্টা কৰোঁ কনচেপ্ট অফ পাৰ্চনেলিটি বা ব্যক্তিত্বৰ সংজ্ঞা বা ধাৰণা মানেনো কি। এতিয়া আমি যদি চাওঁ সচৰাচৰ আমাৰ যিটো কনচেপ্ট অফ পাৰ্চনেলিটি বা ব্যক্তিত্ব অসমীয়াত, আমি সচৰাচৰ আমি আমাৰ আলোচনা বিলোচনাত আমি এই শব্দটো ব্যৱহাৰ কৰোঁ। আৰু ইয়াৰ জৰিয়তে আমি বিভিন্ন ধৰণেৰে কথাটো বুজাব বিচাৰোঁ। কোনোবা এজনে খুব সুন্দৰকৈ কথা ক'লে আমি কওঁ যে খুব সুন্দৰ ব্যক্তিত্বৰ মানুহ। কোনোবা এজনে খুব সুন্দৰকৈ ড্ৰেছ পোছাক কৰি যদি যায় আমি কওঁ যে খুব সুন্দৰ ব্যক্তিত্বৰ মানুহ। ঠিক তেনেকৈ আমি সচৰাচৰ আমাৰ দৈনন্দিন জীৱনত এই ব্যক্তিত্ব ধাৰণাটো আমি ব্যৱহাৰ কৰোঁ। এতিয়া আহকচোন চাওঁ এই যিটো পাৰ্চনেলিটি বা ইংৰাজীত যিটো ইংৰাজীৰ এই শব্দটোনো ক'ৰ পৰা আহিছে। এই ইংৰাজী পাৰ্চনেলিটি শব্দটো আহিছে লেটিন শব্দ পাৰ্চনা, অৰ্থাৎ যাৰ অৰ্থ হৈছে মাক্স বা মুখা। অৰ্থাৎ পাৰ্চনেলিটি মানে হৈছে মুখা, যিটো অতীততে আমাৰ প্ৰাচীন গ্ৰীক সমাজত যেতিয়া থিয়েটাৰ হয় তেতিয়া অভিনেতাসকলে মুখত পিন্ধি লোৱা মাস্কটোক পাৰ্চনেলিটি বোলা হৈছে। অৰ্থাৎ বুৎপত্তিগতভাৱে পাৰ্চনেলিটিয়ে মুখা বুজায়। অৰ্থাৎ আমি কিবা এটা চৰিত্ৰক ৰূপ দিবলৈ যেতিয়া সেই চৰিত্ৰটোৰ হুবহু এটা মুখা পিন্ধি আমি ভাৱ ভংগী দিওঁ, তাকেই পাৰ্চনেলিটি বুলি কয়। কিন্তু প্ৰকৃতাৰ্থত পাৰ্চনেলিটি মানে, যদিও ইংৰাজী শব্দটো গ্ৰীক শব্দ পাৰ্চনাৰ পৰা আহিছে, কিন্তু পাৰ্চনেলিটি মানে কেৱল ব্যক্তিৰ এটা বাহ্যিক দিখাৱা বা বাহ্যিক যি আমি যিধৰণে দেখাওঁ সেইটো নহয়। পাৰ্চনেলিটি ইয়াতকৈ এক বিস্তৃত আৰু বহল এটা ধাৰণা। এতিয়া বৰ্তমান সময়তো আমি যেতিয়া এজন সাধাৰণ মানুহৰ দৃষ্টিভংগীৰে চাওঁ পাৰ্চনেলিটি মানে, তেতিয়া আমি আচলতে কি বুজোঁ যে এজন ব্যক্তিৰ অন্য ব্যক্তিৰ ওপৰত পেলোৱা প্ৰভাৱ বা অন্য এজন ব্যক্তিৰ ওপৰত তেওঁ কৰা সন্মোহন, তাৰ ফলত মানুহজনৰ প্ৰতি মানুহৰ মনত সৃষ্টি হোৱা যিটো ভাৱ ধাৰণা, সেইটোকে আমি ব্যক্তিত্ব বুলি কওঁ। যি কি নহওক, এতিয়া আহকচোন আমি চাওঁ ব্যক্তিত্ব সম্পৰ্কেনো আচলতে বিজ্ঞানসন্মত ৰূপত কেনেধৰণে মনোবিজ্ঞানে অধ্যয়ন কৰিছে। এতিয়া এই অধ্যয়নটোত দেখা গৈছে যে ব্যক্তিত্ব এটা অত্যন্ত জটিল মানৱীয় আচৰণ, আৰু ইয়াত এজন ব্যক্তিৰ আবেগ, এজন ব্যক্তিৰ কাম আৰু এজন ব্যক্তিৰ যিটো কগনিটিভ প্ৰচেছ, অৰ্থাৎ জ্ঞানমূলক যিটো প্ৰচেছ, এই আটাইকেইটা কথা ইয়াত সোমাই আছে। অৰ্থাৎ ব্যক্তিত্ব মানে কেৱল বাহিৰৰ পৰা আমি কাৰোবাক দেখি এটা ধাৰণা কৰাটোৱে ইয়াতে নুবুজায়। ব্যক্তিত্বই ব্যক্তিজনৰ যিটো সংহতিপূৰ্ণ যিটো আচৰণ, য'ত তেওঁৰ আবেগ, য'ত তেওঁৰ কাম কাজ, য'ত তেওঁৰ যিটো আমাৰ জ্ঞানমূলক যিবোৰ দিশ, এইবোৰ সকলো ইয়াতে সোমাই থাকে। সেইকাৰণে পাৰ্চনেলিটি বা ব্যক্তিত্বক আমি এক নিৰ্দিষ্ট ৰূপত আমি বৰ্ণনা কৰাটো কঠিন। ই এক হৈছে এজন ব্যক্তিৰ যিটো গতিশীল দিশ, অৰ্থাৎ কোনো ব্যক্তি সদায় একে হৈ নাথাকে। পৰিৱেশ, পৰিস্থিতি, সময় অনুসৰি এজন ব্যক্তিৰ আচাৰ আচৰণ, ব্যৱহাৰ, কথা বাৰ্তা, চিন্তা সলনি হৈ থাকে। আৰু এনেধৰণেৰে যেতিয়া এজন ব্যক্তিৰ এটা গতিশীল যিটো দিশ, এই দিশটোক যেতিয়া আমি সামগ্ৰিক ৰূপত বুজিম, আৰু এই যে সামগ্ৰিক ৰূপটোক ক'ৰ পৰা আহিব, যেতিয়া ব্যক্তিজনে অহৰহ ৰূপত তেওঁৰ চাৰিওকাষৰ পৰিৱেশৰ লগত তেওঁ যেতিয়া আন্তঃক্ৰিয়া কৰিব, এই আন্তঃক্ৰিয়াৰ জৰিয়তে পোৱা অভিজ্ঞতাৰ ভিত্তিত, শিক্ষাৰ ভিত্তিত তেওঁ যেতিয়া নিজকে সলনি কৰি এটা স্বৰূপ আমি তেওঁ দেখা পাওঁ, সেইটোকে আমি ব্যক্তিত্ব বুলি কওঁ। সেইকাৰণে ব্যক্তিত্ব বুলি কওঁতে এজন ব্যক্তিয়ে তেওঁৰ চাৰিওকাষৰ পৰিৱেশক প্ৰতি কেনেকৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, কেনেকৈ সমালোচনা কৰিছে, এই কথাবোৰকেই বুজায়। এতিয়া আমি দুই এটা যদি ব্যক্তিত্বৰ সংজ্ঞা সম্পৰ্কে আলোচনা কৰোঁ তেনেহ'লে এই কথাটো আমাৰ অধিক স্পষ্ট হ'ব। আৰ বি কেটলে কৈছে যে পাৰ্চনেলিটি ইজ দেট হুইচ পাৰ্মিটছ এ প্ৰিডিকশ্যন অফ হোৱাট এ পাৰ্চন উইল ডু ইন এ গিভেন চিটুৱেশ্যন। অৰ্থাৎ এক বিশেষ পৰিস্থিতিত এজন ব্যক্তিয়ে কেনেকৈ আচৰণ কৰিব, এই কথাটোক আমি ক'ব পৰাটোৱেই হৈছে ব্যক্তিত্ব।
দ্বিতীয়তে মুনে কৈছে যে এজ দ্য মোস্ট পাৰ্চনেলিটি কেন বি ডিফাইন এজ দ্য মোস্ট কেৰেক্টাৰিষ্টিক্স ইণ্টিগ্ৰেশ্যন অফ এন ইণ্ডিভিজুৱেল ষ্ট্ৰাকচাৰ মোডছ অফ বিহেভিয়াৰ ইণ্টাৰেষ্ট এটিটিউড কেপাচিটিজ এবিলিটিজ এণ্ড এপটিটিউড অৰ্থাৎ প্ৰত্যেক ব্যক্তিৰে নিজৰ এটা সংগঠন থাকে আৰু এই সংগঠনটো তৈয়াৰ হয় ব্যক্তিজনৰ আচাৰ আচৰণৰ মাধ্যমেদি তেখেতে দেখুওৱা বিভিন্ন বিষয়ৰ প্ৰতি আগ্ৰহ তেখেতে দেখুওৱা বিভিন্ন সমাজত চলি থকা কথা বিষয়বস্তুৰ প্ৰতি মনোভাৱ তেখেতৰ দক্ষতা তেখেতৰ সক্ষমতা আৰু তেখেতৰ যি প্ৰৱণতা বিভিন্ন কাম কৰাৰ প্ৰৱণতা এইবোৰৰ সমষ্টিয়ে হ'ল ব্যক্তিত্ব এতিয়া এই ক্ষেত্ৰত আমি এটা খুব সুন্দৰ ডেফিনিশ্যন দিছে আমাক এলপৰ্ট এলপৰ্টে কৈছে যে পাৰ্চনেলিটি ইজ দ্য ডাইনেমিক অৰ্গেনাইজেশ্যন উইদিন দ্য ইণ্ডিভিজুৱেল অফ দ'জ চাইক' চ'চিয়েল ছিষ্টেমছ দেট ডিটাৰমাইন্স ইজ ইউনিক এডজাষ্টমেণ্ট টু ইজ এনভাইৰমেণ্ট অৰ্থাৎ প্ৰত্যেক ব্যক্তিৰেই আমাৰ চাৰিওকাষৰ পৰিৱেশত নিজা নিজা ধৰণেৰে সমাযোজন কৰে তেওঁ এই সমাযোজন কৰা কথাটোত দুটা দিশ জড়িত হৈ আছে এটা হৈছে তেওঁ মনোবৈজ্ঞানিক দিশ এটা হৈছে তেওঁ দৈহিক দিশ সেইকাৰণে ইয়াক চাইক'চ'চিয়েল ছিষ্টেম বুলি কোৱা হৈছে আৰু আৰু এটা গুৰুত্বপূৰ্ণ ইয়াত কথা কোৱা হৈছে যে ব্যক্তিত্ব মানে হৈছে সেই ডাইনেমিক অৰ্গেনাইজেশ্যন অৰ্থাৎ গতিশীল যিটো ব্যক্তিজনৰ সংগঠন অৰ্থাৎ এজন মানুহৰ ব্যক্তিত্ব বুলি কওঁতে আমি বুজোঁ তেওঁৰ সকলো দৈহিক মানসিক তেওঁৰ চিন্তা চৰ্চা ৰুচি অভিৰুচি আগ্ৰহ সকলো মিলি এটা তেওঁৰ যি ব্যক্তিত্ব সংগঠন হৈছে সেই সংগঠনটোক আমি নাম দিছোঁ ব্যক্তিত্ব কিন্তু এই ব্যক্তিত্বটো স্থবিৰ হৈ নাথাকে এই ব্যক্তিত্বটো সদায় গতিশীল হৈ থাকে অৰ্থাৎ পৰিৱেশৰ লগত ই যেতিয়া আন্তঃক্ৰিয়া কৰি থাকে আৰু সময়ৰ লগে লগে ই গতিশীল হৈ থাকে সেইকাৰণে আমি যেতিয়া বুজিম ব্যক্তিত্ব মানে হৈছে এক গতিশীল সংগঠন অৰ্থাৎ ডাইনেমিক অৰ্গেনাইজেশ্যন বুলি কওঁতে আমি বুজিম যে এজন ব্যক্তিৰ ব্যক্তিত্বই অবিৰত ৰূপত পৰিৱৰ্তন হৈ থাকে কিন্তু পৰিৱৰ্তন হ'লেও যিটো আমি সংগঠনৰ সংৰচনাত্মক ৰূপ আমি দেখা পাওঁ সেইটোৰ কিন্তু সলনি নহয় আৰু চাইক'ফিজিকেল ছিষ্টেম বুলি কওঁতে ব্যক্তিত্বই এজন মানুহৰ মানসিক শাৰীৰিক দুয়োটা ব্যৱস্থাকেই বুজাইছে আৰু এই ব্যৱস্থাটোৱে কেনেকৈ আভ্যন্তৰীণভাৱে আৰু বাহ্যিকভাৱে পৰিৱেশৰ লগত সমাযোজন কৰিছে বা মোকাবিলা কৰিছে এই কথাটো ব্যক্তিত্বত সামৰি লয় সেইকাৰণে আমি এই যে ব্যক্তিত্বৰ ধাৰণাটো তাক আমি বুজিব লাগিব যে এইটো এটা হৈছে ইণ্টিগ্ৰেটেড আৰু ডাইনেমিক অৰ্গেনাইজেশ্যন অফ ফিজিকেল মেণ্টেল মৰেল ছ'চিয়েল কোৱালিটিজ অফ এন ইণ্ডিভিজুৱেল ডেট মেনিফেষ্ট ইটছেল্ফ আপন আদাৰ্ছ ইন ছ'চিয়েল লাইফ অৰ্থাৎ ব্যক্তিত্ব হৈছে এজন ব্যক্তিৰ সেইটো গতিশীল আৰু সংহতিপূৰ্ণ সংগঠন যিটোৰ দ্বাৰা তেওঁ পৰিৱেশৰ লগত আভ্যন্তৰীণভাৱে আৰু বাহ্যিকভাৱে সমাযোজন কৰাৰ ক্ষেত্ৰত সহায় কৰে বা যাৰ দ্বাৰা তেওঁ সেই কামটো কৰে গতিকে ই এটা মাল্টি ডাইমেনশ্যনেল অৰ্থাৎ বহু দিশাপূৰ্ণ এক ধাৰণা আৰু এই ধাৰণাটো আমি কেৱল এজন মানুহৰ বাহ্যিক ৰূপটোত বা বাহ্যিক আচাৰ আচৰণতে সীমাবদ্ধ হৈ থকা নাই এজন ব্যক্তিয়ে কেনেকৈ চিন্তা কৰে এজন ব্যক্তিয়ে কেনেকৈ মনোভাৱ বিভিন্ন বিষয়ৰ প্ৰতি মনোভাৱ ব্যক্ত কৰে বা ৰাখে এই সকলোবোৰ কথা ইয়াতে গোট খাই থাকে সেয়েহে ব্যক্তিত্ব হৈছে এজন ব্যক্তিৰ বাহ্যিক আৰু আভ্যন্তৰীণ স্বৰূপৰ এক সামগ্ৰিক প্ৰকাশ ধন্যবাদ